Panda. Panda. Panda, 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 panda. I got broads in Atlanta. She's a dolly in the family. Credit cards in the scammers. He ain't no licks in the... হাই হ্যালো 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 গাইজ ওয়েলকাম বেক টু এনজি গেং আসাম সো প্রথমে আজি দুটা কথাই কল প্রথমটো হল কি কয় এক্সামৰ কাৰণে 16-19 ভিডিও আপলোড সিমান এটা নহ'ব আৰু হলেও মানে ফুল গেম প্লে হ'ব বা আজিৰ দৰে শ্বৰ্টকে হ'ব সো আজি জাষ্ট কিলিং মণ্টেজ যিনকে মানে কি কয় টাইটেলত গম পাই গৈছে হেডশ্বট মণ্টেজ এণ্ড বহুকেইটা ভিডিঅ'ৰ পৰা কাটি কাটি দিয়া গৈছে এণ্ড সো আশা কৰোঁ এনজয় কৰিবা এণ্ড ছেকেণ্ড কথাটো হ'ল নেক্সট চানডে গিভৱে হ'ব চ' আশা কৰোঁ চবে গিভৱেত পাৰ্টিচিপেট কৰিবা চ' গিভৱেৰ বিষয়ে কমপ্লিটলি জানাৰ কাৰণে ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ ভিডিঅ'টো তো চাই ল'বা চ' থেংক ইউ চ' মাছ ফৰ ৱাটচিং এণ্ড আশা কৰোঁ কালি আৰু এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম থেংকছ ফৰ ৱাটচিং ডিছক্ৰিপশ্যনত লিংকটো আছে সেইটো চাই ল'বা Let's go.